আহিনৰ আৱতৰীয়া বানত বুৰিছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ। আজি যিহেতু মহাষ্টমী আৰু মহাষ্টমীৰ দিনটোত এতিয়া দেখা গৈছে জীয়াঢল ভজুগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই অংশত জীয়াঢল কাংকুহুটিৰ পানী বোৱা পৰিলক্ষিত হৈছে, হুৰাহুৰে পানী বোৱা পৰিলক্ষিত হৈছে। একাংশ লোক আচলতে পানীৰ মাজে আহিছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনালোক আচলতে ক'ৰ পৰা আহিছে আৰু ক'লৈ যাব? আমি ঘৰৰ পৰা আহিছোঁ, পূজা চাবলৈ যাওঁ। যিহেতু আজি এই মহাষ্টমীৰ দিনটোত বিশেষকৈ যদি চোৱা যায় যে অৰুণাচলৰ পাহাৰত যিহেতু যোৱা কালিৰ পৰা কেবা দুই তিনিদিন ধৰি অৰুণাচলৰ পাহাৰত নেৰানে পৰা বৰষুণ অব্যাহত আছে, যাৰ ফলশ্ৰুতিত জীয়াঢল কাংকুহুটিৰ বা বান হুৰা হুৰে বুঢ়া পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ ৰাষ্ট্ৰীয় ঘাইপথত কিদৰে এক এটা আচলতে পৰিৱেশৰ সূচনা হৈছে, কেনেধৰণৰ এটা পৰিৱেশ আপোনালোকে দেখিছে যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে একাঁঠু পৰ্যন্ত পানী আৰু আচলতে যিসমূহ গাড়ী আচলতে পাৰাপাৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আৰু আমি মাজতে কিছু গাড়ী আচলতে এখন গাড়ী এতিয়া আৱদ্ধ হৈ পৰিলক্ষিত হৈছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই জীয়াঢল কাংকুহুটিৰ পানী আচলতে এই 15 নং ৰাষ্ট্ৰীয় ভজুগাঁও অংশত যিধৰণে বৈ আহিছিল আৰু যোৱা কেইটা দিনত আচলতে এই স্থানত পানী নাছিল যদিও হঠাৎ এই বান পুনৰ আহিল আৰু যোৱাৰ ফলশ্ৰুতিত এনেধৰণে এতিয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে পানী বোৱা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ একাঁঠু পৰ্যন্ত পানী আৰু দুয়োফালে যিধৰণে গাড়ী আচলতে চলাচল কৰাত যথেষ্ট অসুবিধা হৈছে। আৰু যিহেতু পূজাৰ চাবলৈ বিভিন্ন প্ৰান্তৰ লোকসকলে ধেমাজি নগৰলৈ আহিছে বা গোগামুখলৈ গৈছে, বিভিন্ন লোকসকলে এই পথে অহা যোৱা কৰিবলগীয়া এটা অৱস্থা। কিন্তু তাৰপিছত কিন্তু এতিয়া এনেধৰণে লোকসকলে অহা যোৱা কৰিব পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ তাৰ দৃশ্যাংশ। গাড়ী কি হৈছে গম নাপাওঁ, পানীতে তাত হেৰি ফচি গ'ল আগত এই তাত এই বোল্ডাৰ থকা আগতে। আমি শিৱসাগৰ যাবলৈ আহিছিলোঁ লখিমপুৰৰ পৰা। নাই অলপ শিৱসাগৰলৈ যাবলৈ আহিছিলোঁ। হয়, আচলতে এখন গাড়ী আৱদ্ধ হৈ পৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণে আচলতে জীয়াঢল কাংকুহুটিৰ পানী বোৱা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ আৰু ৰাইজে যথেষ্ট এটা অসুবিধাৰ মাজেৰে আজি পাৰাপাৰ হ'বলগীয়া হৈছে। এয়া দেখিছে আপোনালোকে যে কেনেধৰণৰ এটা পৰিৱেশ, কাৰণ যি উৎসৱ আচলতে মহাষ্টমীৰ দিনটোত আচলতে যি আচলতে পূজাৰ উৎসাহ আছিল বা বৰষুণে ম্লান পেলাইছে, সমান্তৰালভাৱে জীয়াঢল কাংকুহুটিও এতিয়া অহা যোৱা কৰা লোকসকলে এতিয়া যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আমি আচলতে জীয়াঢলে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য দেখুৱাইছোঁ আৰু 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণে এইসকল লোকে এনেধৰণে অতি নিশ্চয় গতিৰে আচলতে পাৰাপাৰ হ'বলগীয়া হৈছে। আমি দেখুৱাইছোঁ পৰিৱেশটো। ক'ত যাব আহিছে আপোনালোকে? পূজা চাব আহিছিলোঁ, পানী ধে এতিয়া খোজকাঢ়ি যাবলগীয়া আছে। স্কুটি লৈছিলোঁ না হোৱা মনত এক উৎসাহ লৈ পূজা চাবলৈ আহিছিল, কিন্তু সেই পূজাৰ যেন এক প্ৰকাৰ সেমেকা হৈ পৰিল, কাৰণ তেওঁলোকে নিজৰ স্কুটিখন এই আচলতে এই ইটো পাৰত এৰি যাবলগীয়া এটা অৱস্থা। আৰু এনেধৰণে এতিয়া এক অনাহত পৰিৱেশৰ মাজত আচলতে এইসকল লোকে পাৰাপাৰ হ'বলগীয়া হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।